হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল পাহাড়িয়া ব্লগস। আমি আজি খাবলৈ গৈ আছোঁ কঁঠাল। তো বলক আমি ভিডিওটো আৰম্ভ কৰোঁ। আমাৰ প্ৰাঞ্জলে বৰ্তমান কঁঠাল কাটি আছে, চাই লওক ভালকৈ। প্ৰাঞ্জল চাই দি অলপমান। গুলি খোৱাত চাট দিব আবাৰ এতিয়া দেখো মুৰ্গী দি আছে মানুহ খোৱা দে। এতিয়া বলি দিব শুনি কৈ দি অলপমান দ্ৰোণ চট দি দিম নেকি মজা। অ' কাটা অ' কি মজা মাংসচোন। কঁঠাল চাওক, মজা মজা কঁঠাল, পাহাৰীয়া কঁঠাল হয়। নিমু এনে আছে নেকি? দে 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 মজা দিছো দে খাই। দে নিমুটো এয়া মামাই আমাৰ কলপাত কাটি লৈ আহিছে। এনেকৈ কলপাত নাকাটি নাকাটো বুলি মই জানো, মই বেলেগ চিষ্টেম নামানো না। নিমুটেঙা ৰস আৰু আছে, নিমুটেঙা লাগে যদি। ইয়ে দেখো ইয়ে হে হিন্দীত কিয় কৈছো? সি এনেকুৱাই মানুহজন, আধা হিন্দী কয় আধা অসমীয়া। মই এনেকুৱা Marvin Divine. I'm saying bye to all the lies and all the times you cried, saying that I wasn't right, yet I was right by your side. You manipulator, playing games, your friends commentators, and I don't know what you say about our private conversations, but it's got them hating. Thanks to all the rumors you be claiming, it's cool, I'm done with you, so they can throw you a celebration. You gon' hate it when you... প্ৰাঞ্জল, প্ৰাঞ্জল কেনেকুৱা লাগিছে? মজা লাগিছে, সুন্দৰ। মোক কিমান বাৰ মেনেজ আছোন? দহ যিখিনি খাব পাৰে দহ টকা পাব বুলি বিকাশ বিকাশ। বৰ্তমান বৰষুণ আহিলে, সেইবাবে আমি অলপ ঘৰ যাবলৈ খৰধৰ থাকো জানো, চলি ভাবিলোঁ সেইটো অলপ। প্ৰাঞ্জল চাওঁতে চাওঁতে বৰষুণ বৰ্তমান আহি পালে, আন্ধাৰ হৈ আহিছে। বৰষুণ বৰষুণ দি আছে বৰ্তমান। আমাৰ ভাই টেনচন নাই।